নমস্কার, মই পরিস্মিতা আর আপনালোক সকলকে মই মোৰ নতুন ইউটিউব চ্যানেল জীবনৰ ৰংঘৰলৈ স্বাগতম জনাইছো। সকলোকে প্রথমতে মই আজি ইন্ট্রোডাকশন ভিডিওটিৰে মোৰ চ্যানেলটো আৰম্ভ কৰিবলৈ লৈছো। মই বৰ্তমান থাকো কুকুৰাজাৰত। মোৰ পৰিয়াল বুলি কবলৈ আচলতে একেবাৰে সৰু পৰিয়াল। মই মোৰ হাজবেণ্ড আৰু মোৰ দুজনী কুকুৰ, এজনী এজনী দেখা পাইছে আপোনালোকে আৰু এজনী আছে, তাইক পাছত দেখুৱাম। এয়াই আচলতে বৰ্তমানৰ মোৰ পৰিয়াল, এওঁলোকক লৈ মোৰ দিনবিলাক চলি গৈ আছে। কোকৰাঝাৰ ঠাইখন আচলতে আমাৰ বাবে একেবাৰেই নতুন, আমি আগতে কেতিয়াও অহা নাই ইয়ালৈ। ইয়াত আমাৰ কোনো ফ্ৰেণ্ডছ বা ৰিলেটিভ বুলিবলৈ তেনেকৈ কোনোৱেই নাই, সেইকাৰণে কেতিয়াবা নিজকে বহুত অকলশৰীয়া যেনো লাগে, দুখো লাগে, কিন্তু উপায় নাই আচলতে। এই বৰ্তমানৰ পৰিস্থিতিত আচলতে কৰোণাৰ দৰে মহামাৰীৰ পৰা নিজকে সুৰক্ষিত কৰি ৰাখিব পৰাটোৱেই সকলোতকৈ ডাঙৰ কথা নহয় জানো। সেইকাৰণে আচলতে নিজকে ব্যস্ত ৰখাৰ বাবে মই চেনেলটো খোলাৰ কথা ভাবিলোঁ। এতিয়া আহোঁ মই চেনেলটোৰ জৰিয়তে আচলতে দেখুৱাবলৈ কি বিচাৰিম। বৰ্তমান মই পাৰ্চনেল ব্লগিং হিচাপে আৰম্ভ কৰিবলৈ লৈছোঁ। মোৰ দৈনন্দিন আৰু সামাজিক জীৱনক সামৰিয়ে বৰ্তমান মই দেখুৱাম, লগতে পেট সম্পৰ্কীয় বিভিন্ন তথ্য মোৰ অভিজ্ঞতাৰ ভিত্তিত মই আপোনালোকক দিবলৈ চেষ্টা কৰিম। পৰিকল্পনাটো বহুখিনিয়ে আছে আচলতে, নাজানো কিমান আগবাঢ়ি যাব পাৰোঁ, কিয়নো এই ক্ষেত্ৰত মই একেবাৰে নতুন হয়, মোৰ কোনো অভিজ্ঞতা নাই। গতিকে আপোনালোকৰ মৰম আশীৰ্বাদ পালে আচলতে মই সাহস পাম ভাল ভাল ভিডিঅ' লৈ আহিবলৈ। আশীৰ্বাদ কৰিব, মোৰ ভিডিঅ'সমূহ চাই থাকিব আৰু আহিবলগীয়া ভিডিঅ'সমূহ চাই যদি ভাল পায় তেনেহ'লে আপোনালোকে লাইক কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। ধন্যবাদ।